সদায় নিজৰ কেপাচিটিত ট্ৰেড কৰিব। আপোনাৰ ওচৰত আছে টকা 20,000, আপুনি তাকে বোলে 3 লট 4 লট লগালে নহ'ব, আপুনি কেতিয়াও ছাকচেছফুল হ'ব নোৱাৰে। ৰিস্ক ইমানটোৱে ল'ব যিমানটো ৰিস্ক ল'লে আপোনাৰ ভয় নালাগে। আপোনাৰ যেনেকৈ আমি কেতিয়াবা এনেকুৱা হয় নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ্ছ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 2 মে আৰু এতিয়া বৰ্তমান 7:14 বাজিছে। যি কি নহওক লাগে, আজি ট্ৰেড মই কেনেকৈ কেতিয়া ক'ত কৰিলোঁ মই আপোনালোকক দেখাব বিচাৰিছোঁ। যদি মই কম টাইম ফ্ৰেমলৈও যাওঁ, মই আপোনালোকক দেখাইছোঁ। যিহেতু আজি মাৰ্কেট অ'পেন ক'ত হ'ল, সদায় অ'পেনিংটো আমাৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট হয়। আজি মাৰ্কেটখন অ'পেনিং ক'ত হ'ল, অ'পেনিং মই ক'ৰবাত নহয় ক'ৰবাত ৰেজিষ্টেঞ্চৰ আশে পাশে অ'পেন হৈছে মাৰ্কেট, নহয় জানো? ৰেজিষ্টেঞ্চত যদি অ'পেন হয় আমি কি কৰিম? ৰেজিষ্টেঞ্চত যদি অ'পেন হয় আমি তেনেহ'লে চেল কৰিম, মানে আমি চেল অপৰচুনিটি বিচাৰিম। ঠিক তেনেকৈ আমি চেল অপৰচুনিটি বিচাৰিলোঁ। প্ৰায় 9:40 আশে পাশে আমি এটা সুন্দৰ চেলিং পালোঁ। হয়তো যদি আমি টাইম ফ্ৰেমত চাওঁ তেনেহ'লে আমি 9:40 আশে পাশে আমি ইয়াত ক'ৰবাত নহয় ক'ৰবাত আমি চেলিং এটা পালোঁ। আৰু চেল এটা পোৱাৰ পিছত আমি যদি 1:1 ৰিস্ক ৰিৱাৰ্ড লৈও যাওঁ তেনেহ'লেও আমি সুন্দৰকৈ 1:1 লৈ আমি এই প্ৰফিটটো পালোঁ। যি কি নহ'লে আজি প্ৰফিট মোৰ একেবাৰে কম। আৰু এটা কথা মই আপোনালোকক কওঁ, যিসকলে জংকি ট্ৰেডাৰ অফলাইন ক্লাছ কৰিছে তেওঁলোকে হয়তো আজি পাৰফেক্ট শ্বৰ্ট পাইছে। মানে আপোনালোকে এইটো কথাও জানে, যিসকলে আমাৰ অফলাইন ক্লাছ কৰিছে সেইসকলে প্ৰায় মানে আপোনাৰ মাহেকত 2 দিন বা 3 দিনহে আমাৰ মিছ হয়। মানে আমাৰ ট্ৰেডিং ছেটআপ নাথাকে, তাৰপিছত 3 দিন আমাৰ SL দিয়ে, 2 দিনৰ পৰা 3 দিন SL দিয়ে, বাকীটো সদায় প্ৰফিটেই থাকে। যিহেতু আৰু এই আমাৰ ছেটআপটোৰ পৰা আপোনালোকে নানান কথা, যথেষ্ট কথা প্ৰত্যেক দিনে আপুনি শিকিব পাৰে। কিন্তু এটাই কথা মনত ৰাখিব, সদায় নিজৰ কেপাচিটিত ট্ৰেড কৰিব। আপোনাৰ ওচৰত আছে টকা 20,000, আপুনি তাকে বোলে 3 লট 4 লট লগালে নহ'ব, আপুনি কেতিয়াও ছাকচেছফুল হ'ব নোৱাৰে। ৰিস্ক ইমানটোৱে ল'ব যিমানটো ৰিস্ক ল'লে আপোনাৰ ভয় নালাগে। আপোনাৰ যেনেকৈ আমি কেতিয়াবা এনেকুৱা হয় ট্ৰেড এটা লোৱাৰ পিছত আমাৰ কোনো মতলবেই নাই। আমাৰ ট্ৰেডটো যদি লছ হয় আমাৰ ডিফাইন আছে, আমি এক লটত 1,000 টকা, আমি 3 লট লৈছিলোঁ 3,000 টকাতকৈ ওপৰত কেতিয়াও যাব নিদিওঁ। সেইটো পূৰা ধৰি ল'ব, মই 3,000 টকাতকৈ কেতিয়াও আৰু তাতকৈ বেছি লছ যাব নিদিওঁ। তেনেকুৱা ধৰণৰ আপুনি ধুনীয়াকৈ সুন্দৰকৈ এটা থিম বনাই ল'ব। যেতিয়ালৈকে আপুনি প্ৰপাৰ প্লেনিং নকৰে বা প্ৰপাৰ প্লেনিং কৰি আপুনি ট্ৰেডিং নকৰে তেতিয়ালৈকে আপুনি প্ৰফিটেবল হোৱাটো অসম্ভৱ। আৰু যদি আপোনালোকে প্ৰফেশ্যনেলি যদি ট্ৰেডিংটো কৰিম বুলি ভাবিছে বা এইটোৱে জীৱনৰ মানে আৰ্নিং হিচাপে বা ইয়াতে যদি আপোনালোকে জীৱনটো বনাব বিচাৰিছে, মানে ট্ৰেডিং এবাৰহে শিকিব লাগে। শিকাৰ পিছত আপোনাৰ স্কপ ইমানেই বেছি আছে, আপুনি যিফালে খোজ দিয়ে আপুনি সেইফালে এটা আপোনাৰ আৰ্নিঙৰ চ'ৰ্চ হয়। ইমানেই ডাঙৰ এখন বিশাল হয়, সাগৰ হয়। ইয়াত জাষ্ট এবাৰ মাছ মাৰিবলৈ শিকি লওক, জালখন পেলাবলৈ শিকক। যদি একবাৰ শিকি যায় গোটেই জীৱনটো আপুনি পইচাৰ পিছত দৌৰিব নালাগে, আপোনাৰ পিছত পইচা দৌৰিব। আৰু যদি কোনোবাই ট্ৰেডিংটো যদি শিকিবও বিচাৰিছে, 5, 6, 7, 8 মে'ত গুৱাহাটীত আছে, আপোনালোকে জইন কৰিব পাৰে। নাম্বাৰ আছে, সকলো আছে, জাষ্ট চিট বুক কৰি ল'ব পাৰে। যি কি নহওক লাগে, আজি লেকচাৰ বহুত দিলোঁ, PNLটো দেখাই দিওঁ। PNL আজি একেবাৰে বেয়া। এইটো যোনটো 2381 এইটো মোৰ 5,000ও চলিছিলে, কিন্তু মই যেতিয়া
মানে ৰিভাৰ্চেবল হৈ গ'ল সেইটো সময়ত মই মানে আপোনাৰ সুন্দৰভাৱে মই মানে আজি প্ৰফিটটো বুক কৰিব নোৱাৰিলোঁ, খুব কম বুক কৰিছোঁ 2381 টকা। আৰু এটা ট্ৰেড কৰিছিলোঁ, তাৰপিছতে মই লগালগ ল' কোৱান্টিটিত আৰু এটা ট্ৰেড কৰোঁ, যিটো নেকি মই ইয়াৰ 30% ৰিস্ক ল'মেই। মই সদায় 2300 টকাৰ 30% ৰিস্ক লওঁ, সেই ৰিস্কটোৱে আকৌ পুনৰ 1500 টকা পইচা বনিলে। আৰু গোটেই দিনটোত প্ৰায় 3900 টকাৰ আশে পাশে মোৰ প্ৰফিট কৰিলে। আৰু কিছুমান মোৰ বন্ধুবৰ্গ আৰু কিছুমান মোৰ ফ্ৰেণ্ড চাৰ্কুল বা আমাৰ ইয়াত কোৰ্চ কৰাৰ পিছত কিছুমানৰ সময় নাথাকিলে বা কিবা নথকাৰ পিছত মই তেওঁলোকক সহায় কৰি দিওঁ, তেওঁলোকক ট্ৰেড কৰাত বা তেওঁলোকক ট্ৰেড কৰি দিওঁ। তেওঁলোকৰনো আজি কাৰ কি হ'ল এবাৰ P&Lটো চাওঁ। আজি P&Lটো এনেকুৱা ধৰণৰ, এইটোতো আমাৰ মেইন একাউণ্ট, এইটো একাউণ্ট এইটো মোৰেই একাউণ্ট, এইটো আপোনালোকে দেখিছে আজি তেওঁলোক সকলোৰে, মই যিকোনো এটা একাউণ্ট খুলি দেখাই দিলে হ'ব, যিকোনো এটা একাউণ্ট খুলি দেখাই দিছোঁ। এনেধৰণৰ আজি ইয়াৰ পজিশ্যনটো চাওক, পজিশ্যনটো 1700 টকা তেওঁৰ প্ৰফিট হৈছে। আৰু ইয়াই আৰু প্ৰত্যেকৰে আজি যদি চাওঁ চবৰে 1700 টকাৰ আশে পাশে চবৰে প্ৰফিট হৈছে। ইয়াত অকণমান আজি ইয়াত মডিফাইং আছিল, সেইকাৰণে ইয়াত অকণমান কম দেখিছে। ইয়াত হ'ল ল' কোৱান্টিটি, একেবাৰে ল' কোৱান্টিটি, একেবাৰে ভাল বন্ধু এজন হয়, লগতে আমাৰ ষ্টুডেণ্টো হয়, সেইবাবে তেওঁক মই একেবাৰে কম কেপিটেলৰ এটা কৰি দিছিলোঁ। এইটো তেওঁৰ চলি আছে একাউণ্ট। আৰু বাকীবিলাকৰ একাউণ্ট আপোনালোকে দেখিছে সুন্দৰভাৱে গ্ৰ'থ হৈ গৈ আছে। এইটো হেড একাউণ্ট। এতিয়া মই যদি আপোনাক দেখাবলৈ যাওঁ, এইটো একাউণ্টে মই আপোনালোকক দেখাই দিছোঁ। এইটো একাউণ্ট আজি আপোনাৰ কিমান প্লাছ হ'বলৈ আছে, 1726 টকা আৰু প্লাছ হ'ব, নহয় জানো? ইয়াত যদি মই আপোনাক এনেই এটা P&Lটোৱে দেখাই দিছোঁ, মই কেতিয়াৰ পৰা ট্ৰেড কৰিছোঁ, কেনেকৈ কৰিছোঁ। ইয়াৰ ট্ৰেড কৰিছিলোঁ মই কেতিয়াৰ পৰা, এইটো 10 এপ্ৰিলৰ পৰা কৰিছিলোঁ। ফিউচাৰ্ছ এণ্ড অপশ্যন এপ্ৰিলৰ 10 তাৰিখৰ পৰা আজিৰ দিনটোলৈকে, আজিতো এড হোৱা নাই, হ'ব। আপোনালোকে দেখিছে এইটো 100% একুৰেচি। এইটো এপ্ৰিল মাহত এটাও লছ নাই। এতিয়াতো মে' মাহৰ আজি আৰম্ভ হ'লেই। এতিয়ালৈকে তেওঁক মই প্ৰফিট কিমান কৰিলোঁ, আজিৰটো আপোনাৰ প্লাছ হ'ব আছে প্ৰায় 16,700 টকা আৰু প্লাছ আপোনাৰ কিমান টকা, প্লাছ আপোনাৰ আজিৰ 1700 টকা আহিব। আৰু দিন কিমান হ'ল, 10 এপ্ৰিলৰ পৰা এতিয়ালৈকে 10 মে' হোৱাই নাই, তাতে বিহুৰ বন্ধ কিবা বন্ধ, মই বহুত দিন ট্ৰেড কৰাই নাই। কিমান মই অফ ল'লোঁ, এতিয়ালৈকে মই ট্ৰেড কৰা নাই। এইটো একাউণ্টত আপোনালোকে দেখিছে এপ্ৰিল মাহত প্ৰায় অলম'ষ্ট 17,000 আশে পাশে তেওঁৰ প্ৰফিট হৈছে। কিন্তু মই ট্ৰেডিং ডে কিমান কৰিলোঁ, এদিন, দুদিন, 3, 4, 5, 6, 7 দিন কৰিলোঁ। এসপ্তাহ ট্ৰেডিং কৰিলোঁ, প্ৰায় 17,000 ওচৰত তেওঁক প্ৰফিট কৰি দিলোঁ। তেওঁ কেপিটেল কিমান আছিলে, কেপিটেল যদি চাবলৈ যাওঁ, তেওঁ কেপিটেল আপোনাৰ কিমানৰ পৰা ষ্টাৰ্ট হৈছিলে যদি চাবলৈ যাওঁ, তেওঁ কেপিটেলটো আৰম্ভ হৈছিলে 40,000ৰ পৰা আৰম্ভ হৈছিলে, 40,000 টকা কেপিটেল আছিলে। ইমানেই আজি এওঁৰ কাহিনী। আৰু ইমানখিনি এনেকৈ প্ৰফিট হ'ল। কোনোবাই যদি অফলাইন ক্লাছ কৰিব বিচাৰিছে 6 তাৰিখৰ পৰা আপোনালোকে যোগাযোগ কৰিব পাৰে তলত দিয়া নাম্বাৰটোত। আৰু যদি কোনোবাই এনেধৰণে ট্ৰেড কৰিব বিচাৰিছে, আমাৰ ষ্টুডেণ্ট হ'ব লাগিব। ইয়াতে এটা ইম্পৰ্টেণ্ট বস্তু, তেওঁ আমাৰ ষ্টুডেণ্ট হ'ব লাগিব, যিহেতু তেওঁ জানিব লাগিব। আৰু মই কেতিয়াও ৰেকমেণ্ড নকৰোঁ যে আপোনালোকে কপি ট্ৰেডত জইন কৰক বুলি। কপি ট্ৰেডটো আজি আছে, কাইলৈ নাই, পৰহিলৈ আছে, তেনেকুৱা ধৰণৰ বস্তু হয়। আৰু যদি আপোনালোকে বিচাৰিছে যে ট্ৰেডিং কৰিবলৈ, তেনেহ'লে শিকি কৰিব লাগিব। আপোনালোকে আহক, আপোনালোকৰ সেই অপৰচুনিটিটো, শিকাৰ অপৰচুনিটি আমি দিছোঁ, আপোনালোকে লওক। ধন্যবাদ। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। আপোনালোকৰ দিনটো শুভ হওক।